নমস্কাৰ, মই নীলম কলিতা। মোৰ ঘৰ গোলাঘাট ডিষ্ট্ৰিক্ট দেৰগাঁও পুলিচ ট্ৰেইনিং কলেজত। মই ইউক্ৰেইনত আছোঁ যোৱা 5টা বছৰে। মই ফিফথ ইয়েৰৰ ষ্টুডেণ্ট হয় ইউক্ৰেইনৰ চুমি ষ্টেট মেডিকেল ইউনিভাৰ্চিটিৰ। ইয়াতে চিটুৱেশ্যনটো বহুত বেয়া, আমি বাংকাৰতে থাকিবলগীয়া হৈছে। আজি 4-5 দিন ধৰি বাংকাৰতে আছোঁ। ৰাতি হ'লে আমি সদায় বাংকাৰত থাকোঁ। দিনত যেতিয়াই চাইৰেন বাজে আমি বাংকাৰলৈ দৌৰ মাৰিবলগীয়া হয়। আৰু আমাৰ ঘৰৰ তলতে বেচমেণ্টতে বাংকাৰ আছে। চিটুৱেশ্যন বেয়া, ইয়াত যথেষ্টখিনি চিটুৱেশ্যন বেয়া। বন্দুক, গুলি, এইবোৰ শব্দৰ মাজতে আমি আজি ইমানকেইদিন জীয়াই আছোঁ। খোৱা বোৱাৰো যথেষ্টখিনি অসুবিধা হৈছে, যিহেতু ষ্টক খালী হৈ গৈছে মাৰ্কেটবোৰত। আপোনাৰ খোৱাৰ পানীৰো অসুবিধা হৈ আছে। আমি যি নহওক তেতিয়াও আমি মিলাই যেনে তেনে আমি 6জন বৰ্তমান আমি একেলগে আছোঁ মোৰ লগত। বাংকাৰত থকাটো এতিয়া আমাৰ কাৰণে ছেফ হয়। যোৱা ৰাতি চিটুৱেশ্যনটো একেবাৰে বহুত বেছি বেয়া আছিল। 15,000 ৰাছিয়ান আৰ্মি একেলগে সোমাই আহিছিল চুমি হৈ ৰাছিয়ান বৰ্ডাৰৰ পৰা আৰু কিভ অভিমুখে গৈ আছিল। ইয়াতে চুমিত যথেষ্টখিনি গোটেই ৰাতিটো আপোনাৰ টেনচন আছিল, বহুত ফায়াৰিং, গোটেই ৰাতিটো ফায়াৰিং চলি আছিল, আমি শুনা পাই আছিলোঁ কমপ্লিট চিটুৱেশ্যনটো। আমি বাংকাৰৰ ভিতৰৰ পৰাই আমি সকলোবোৰ শুনা পাই আছিলোঁ। খোৱা বোৱাৰ ক্ষেত্ৰত ক'বলৈ গ'লে খোৱা বোৱা বস্তু যিহেতু এতিয়া ছুপাৰ মাৰ্কেটত কমি গৈছে, আমি কিনি যিখিনি ৰাখিছিলোঁ সেইখিনিয়ে খাই আছিলোঁ। আজি আমি আকৌ যাব লাগিব বজাৰলৈ, নিজৰ ৰিক্সত ওলাই যাম। 6জন আমি বন্ধু একেলগে ওলাই যাম বজাৰলৈ, বজাৰ কৰিম, যি পাওঁ তাকে আনিম। খাব যিহেতু লাগিবই। আৰু মোৰ লগত বৰ্তমান চুমিত আমি অসমৰ 38জন আছোঁ আৰু অল অভাৰ ইণ্ডিয়াৰ আমি এৰাউণ্ড 400 ষ্টুডেণ্টছ আছোঁ। আৰু সকলোবোৰ এতিয়া বাংকাৰতে আছে। আমি ইয়াত আছোঁ, কোনোবা হোষ্টেলৰ বাংকাৰত আছে। মানে এতিয়া অকল ছেফ প্লেচ এটাই ক'ব লাগিব বাংকাৰত থকাটো, কাৰণ এভৰি ডে চিটুৱেশ্যন বেয়া, চাইৰেন বাজে, ওলাই যাওঁ, বাংকাৰত থাকিবগীলগীয়া হয়, খোৱা বোৱা খেলি মেলি হৈছে। আমি কোনো 4-5 দিন ধৰি ভালকৈ আমাৰ শোৱা হোৱা নাই, ভালকৈ খোৱা হোৱা নাই। বাছ ছাৰ্ভাইভ কৰিবৰ কাৰণে আমি প্ৰিপেয়াৰ হৈ আছোঁ। তেনেকৈ ছাৰ্ভাইভ কৰি থাকিবৰ কাৰণে খোৱা বোৱা যি 1-2 ঘণ্টা পাৰোঁ শোৱা কৰি আছোঁ, শুই কৰি আছোঁ। আৰু এম্বেচিয়ে যথেষ্ট হেল্প কৰি আছে, আমি এনি টাইম আমাৰ লগত টাচত আছে। যিখিনি কৰি আছে আৰু অলপ যদি সোনকালে কৰিব পাৰে তেতিয়া আমি ষ্টুডেণ্টছবোৰ বহুত বেছি হেল্পফুল হ'ম। যিহেতু চুমি হ'ল ইষ্টাৰ্ণ ইউক্ৰেইনৰ এটা পাৰ্ট আৰু ৰাছিয়া বৰ্ডাৰ আমাৰ পৰা, মই থকা জেগাৰ পৰাই প্ৰায় 25-30 কিলোমিটাৰ ডিষ্টেঞ্চত বৰ্ডাৰ আছে। আৰু কমপ্লিটলি ক'ব গ'লে আমি একদম মেইন হটস্পটত আছোঁ বৰ্তমান। চুমি আৰু খাৰ্কিভ যি দুখন চিটি হয় একদম হটস্পট, ইয়াৰ পৰা ওলাই যোৱাৰো আমাৰ কোনো ৰাস্তা নাই। যিহেতু ইণ্ডিয়া, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ৱেষ্টৰ কাণ্ট্ৰিবোৰৰ পৰা ইভাকুৱেট কৰা প্ৰচেছ ষ্টাৰ্ট কৰিছে, কিন্তু আমি ইয়াৰ পৰা ওলাই যোৱাৰ কোনো চান্স নাই যিহেতু ট্ৰেইন লাইন বন্ধ, বাছ সেৱা বন্ধ হৈ আছে। আৰু ৰাছিয়ান আৰ্মিক ৰখাবলৈ ডিফেন্সিভ ৱেত ইউক্ৰেইনে বহুতখিনি ৰাস্তা ঘাট, দলং ভাঙি দিছে যাতে ৰাছিয়ান আৰ্মি কিভৰ ফালে আগবাঢ়ি যাব নোৱাৰে। তো এনেকুৱা সময়ত ভাৰত চৰকাৰলৈ এইটোৱে অনুৰোধ কৰিব বিচাৰিম যে যিমান পাৰে সিমান সোনকালে আমাক ইয়াৰ পৰা ইভাকুৱেট কৰি লৈ যাওক। আমাৰ এম্বেচিৰ এম্বেচাদৰেও আমাক জনাই আছে যে কণ্টিনিউ কাম চলি আছে, প্ৰচেছ মনিটৰ কৰি আছে চিটুৱেশ্যনবোৰ। আমি এটাই অনুৰোধ, আমাৰ যিহেতু ইষ্টাৰ্ণ বৰ্ডাৰটো ৰাছিয়াৰ বৰ্ডাৰ ওচৰত হ'ব, আমাক পাৰিলে ৰাছিয়াৰ বৰ্ডাৰ হৈ আমাক সোনকালে ইভাকুৱেট কৰক। থেংক ইউ।